নমস্কাৰ, মই নীতিশ তালুকদাৰে আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। এই ভিডিঅ'টো মই সেইসকল ছাত্ৰ ছাত্ৰীৰ কাৰণে বনাইছোঁ যিবিলাক ছাত্ৰ ছাত্ৰী বৰ্তমান অসমৰ বিভিন্ন ইউনিভাৰ্চিটিৰ আণ্ডাৰত BA BSc BComত ফাৰ্ষ্ট ছেমিষ্টাৰত পঢ়ি আছে। তো যিহেতু তোমালোক মোতকৈ সৰু হ'বা, তুমি বুলিয়ে কৈছোঁ। চোৱা, তোমালোক একেবাৰে নতুন। কিছুমান কলেজে ছেছনেল এক্সাম পাতিছে আৰু কিছুমানে পাতিবলৈ বাকী আছে। মানে তোমালোক এই যিটো ডিগ্ৰী প্ৰচেছটো তাত নতুন হৈ আহিছা, ঠিক আছে। তো তোমালোকে চাগে ভালদৰে বস্তুবিলাক বুজাও হোৱা নাই বা ধৰিবও পৰা নাই। তো এই ভিডিঅ'টোৰ যোগেদি মই তোমালোকে ফাৰ্ষ্ট ছেমিষ্টাৰৰ কেনেকৈ ফৰ্ম ফিল আপ কৰিবা বা কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিবা সেই প্ৰচেছটোৰ বিষয়ে অলপমান কৈ দিম। এতিয়া যিবিলাকে থাৰ্ড ছেমিষ্টাৰ বা ফিফথ ছেমিষ্টাৰত পঢ়ি আছে তেওঁলোকেতো জানে, কাৰণ তেওঁলোকৰ অলৰেডি এক্সপিৰিয়েঞ্চ হৈ গৈছে। তো তোমালোকেও প্ৰথমবাৰ জনাৰ পিছত তাৰপিছত আৰু নিজে নিজে জানি যাবা, তাৰপিছত একো তোমালোকৰ প্ৰব্লেম নহয়, ঠিক আছে। তো এতিয়া চোৱা, যিবিলাকে 2025 বছৰ মানে এই বছৰটোত ডিগ্ৰী পাছ কৰিছে তেওঁলোক আছিল CBCS বেটছৰ, ঠিক আছে। আৰু তেওঁলোকে এডমিশ্যন কেতিয়া লৈছিল? 2022 চনত লৈছিল। মানে 2022 চনলৈকে আছিল CBCS পেটাৰ্ণ। কিন্তু 2023 চনৰ পৰা কি হ'ল? FY UGP পেটাৰ্ণ আহি গ'ল, মানে 4 ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰাম। এইখিনিতো তোমালোকে জানা। তো কি হৈছে, তোমালোকৰ বস্তুবিলাক CBCSৰ লগত অলপমান নিমিলে, বেলেগ বেলেগ হৈ যায়, হয় নাই? তো সেইকাৰণে তোমালোকৰ হয়তো কনফিউজন হ'ব পাৰে, ঠিক আছে। কোনো কথা নাই, মই এই ভিডিঅ'টোৰ যোগেদি তোমালোকৰ কনফিউজনখিনি ক্লিয়াৰ কৰি দিম। চোৱা, যিবিলাকে ফাৰ্ষ্ট ছেমিষ্টাৰত আছা তোমালোকে এতিয়া কি কৰিব লাগিব? তোমালোকে তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, প্লাছ ফাৰ্ষ্ট ছেমিষ্টাৰৰ ফৰ্ম ফিল আপ কৰিব লাগিব। তো তোমালোকে জানা যে ছিনিয়ৰখিনিৰ মুখৰ পৰা শুনিছা ফৰ্ম ফিল আপ কৰিব লাগে। তো এই গোটেইখিনি কথাখিনি মই কৈ আছোঁ বাৰু। চোৱা, যিবিলাকে CBCSত আছিল, মানে যিবিলাকে 2021-22 চনত এডমিশ্যন লৈছিল ডিগ্ৰীত, তেওঁলোকৰ প্ৰচেছটো কেনেকুৱা আছিল? তেওঁলোকে কলেজৰ ৱেবছাইটত প্ৰথমতে এপ্লাই কৰিছিল, ঠিক আছে। কলেজৰ ৱেবছাইটত এপ্লাই কৰাৰ পিছত তেওঁলোকৰ এডমিশ্যন হৈ গৈছিল। এডমিশ্যন হোৱাৰ পিছত তেওঁলোকে ইউনিভাৰ্চিটিৰ আণ্ডাৰত নিজৰ ডিটেইলছখিনি এবাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিছিল। মানে বস্তুটো কি জানা? যিবিলাকে প্ৰথমতে কলেজৰ ৱেবছাইটত এপ্লাই কৰি এডমিশ্যন লৈ ল'লে তেওঁলোকৰ ডিটেইলছখিনি কাৰ তাত থাকিল? অনলি কলেজৰ তাতে থাকিল, ইউনিভাৰ্চিটিটো গম নাপাব। ধৰি লোৱা মই গুৱাহাটী ইউনিভাৰ্চিটিটো লৈ ল'লোঁ। তো কোনোবাই গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰৰ কলেজ এখনত লৈ ল'লে, ৱেবছাইটত এপ্লাই কৰিলে, মেৰিট লিষ্টত নাম আহিলে, এডমিশ্যন লৈ ল'লে। তো ইউনিভাৰ্চিটি গম পাব নেকি? ইউনিভাৰ্চিটিটো গম নাপায়। তো তাৰ কাৰণে কি কৰিব লাগিব? ইউনিভাৰ্চিটিত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। অৰ্থাৎ যিখন কলেজত পঢ়ি আছে, যি ছাবজেক্ট লৈছে, এইবিলাক লৈ পিনে ইউনিভাৰ্চিটিত এবাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। তাৰপিছত ইউনিভাৰ্চিটিৰ তাত ডিটেইলছখিনি গুচি যাব আৰু ইউনিভাৰ্চিটি গম পাব যে এইগৰাকী ষ্টুডেণ্ট মানে আমাৰ আণ্ডাৰৰ কলেজতে পঢ়ি আছে। তাৰপিছত কি কৰিব? এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু এটা ৰোল নাম্বাৰ ইছ্যু কৰি দিব, আৰু সেইটোৱে গোটেই ডিগ্ৰীৰ 3 বছৰত লাগিব। বুজি পালানে? এইটো আছিল CBCS পেটাৰ্ণ। আৰু তাৰপিছত কি কৰিব লাগে? ষ্টুডেণ্টজনে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু ৰোল নম্বৰ পোৱাৰ পিছত এক্সামৰ কাৰণে ফৰ্ম ফিল আপ কৰিব লাগে। এইটো গুচি গ'ল। এইটো CBCS আছিল দেই, FY UGP নহয়। এইটো গুচি গ'ল, এইটো বৰ্তমান নায়েই, বৰ্তমান FY UGP চলে। মই কিয় কৈ আছোঁ পিছত তোমালোকে বুজি পাবা। তো FY UGPত কি হয়? তোমালোকে যেতিয়া এডমিশ্যন লৈছিলা 2023 চনত এইটো আহিছিল। তো তোমালোকে যিহেতু এডমিশ্যন লৈছিলা এইবাৰ, তোমালোকে কি কৰিছিলা? সমৰ্থ পৰ্টেলৰে এডমিশ্যন লৈছিলা। তোমালোকে কলেজৰ ৱেবছাইটত এডমিশ্যনৰ কাৰণে এপ্লাই কৰিছিলা নেকি? কৰা নাছিলা। তোমালোকে কি কৰিছিলা? সমৰ্থ পৰ্টেলৰ যোগেদি এপ্লাই কৰিছিলা। বুজি পালা? তো তোমালোকে যে সমৰ্থ পৰ্টেলৰে এডমিশ্যনৰ কাৰণে এপ্লাই কৰিছিলা, সেই সময়তে ইউনিভাৰ্চিটিৰ তাত ডাটাখিনি ছেভ হৈ গৈছিল। মানে তোমালোকে এক্সট্ৰাকৈ আৰু দিয়াৰ কোনো প্ৰয়োজন নাই। বুজি পালানে? তোমালোকে সমৰ্থত এপ্লাই কৰোঁতে নিজৰ নিজৰ ইউনিভাৰ্চিটিয়ে ডাটাখিনি পাইছিল। কোনোবাই যদি ডিব্ৰুগড়ৰ আণ্ডাৰত কৰিছা, ডিব্ৰুগড়ে পাই গৈছে। কোনোবাই যদি ভট্টদেৱৰ আণ্ডাৰত কৰিছা, ভট্টদেৱে পাই গৈছে। বুজি পাই গ'লা? এইখিনি হৈ গ'ল। এতিয়া তোমালোকে কি কৰিব লাগিব? তোমালোকে এই ফাৰ্ষ্ট ছেমৰ কাৰণে এক্সাম ফৰ্ম ফিল আপ কৰিলেই হ'ল। তোমালোকে আৰু এক্সট্ৰাকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব নালাগে, ঠিক আছে। কাৰণ যেতিয়া এডমিশ্যন লৈছিলা তেতিয়াই তোমালোকৰ ডিটেইলছখিনি ইউনিভাৰ্চিটিয়ে পাই গৈছে। হৈ গ'ল। এতিয়া ফৰ্ম ফিল আপ কেনেকৈ কৰিবা? ইউনিভাৰ্চিটিৰ ফালৰ পৰা
গাইডলাইনছ ওলাব এইকেইদিনৰ ভিতৰতে ওলাই যাব অক্টোবৰ নৱেম্বৰ মাহতে ওলাই যাব তো নটিছ আহিব নিজৰ নিজৰ ইউনিভাৰ্চিটিৰ ফালৰ পৰা নটিছখন অহাৰ পিছত তোমালোকক কি দিব টাইম দিব ঠিক আছে 10 দিন বা 15 দিন টাইম দিয়ে তাৰ ভিতৰত তোমালোকে কি কৰিব লাগিব ফৰ্ম ফিল আপ কৰিব লাগিব কেনেকৈ কৰিবা তো এই ফৰ্ম ফিল আপ কৰাৰ কাৰণে তোমালোকে নিজৰ নিজৰ ইউনিভাৰ্চিটিৰ সমৰ্থ পৰ্টেলত যাব লাগিব যিবিলাকে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত পৰা তেওঁলোকে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ সমৰ্থ পৰ্টেলত যাব লাগিব যিবিলাকে গুৱাহাটী ইউনিভাৰ্চিটিত পঢ়া তেওঁলোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত সমৰ্থ পৰ্টেলত যাব লাগিব মানে নিজা নিজা সমৰ্থ পৰ্টেল থাকে তোমালোকে যদি গুগলত যে সাৰ্চ কৰি দিয়া জিও সমৰ্থ পৰ্টেল আহি যাব যদি সাৰ্চ কৰি দিয়া ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ সমৰ্থ পৰ্টেল আহি যাব বুজি পালানে তো তাত তোমালোকে প্ৰথমতে কি কৰিব লাগিব তোমালোকে এটা আইডি বনাব লাগিব তোমালোকৰ নিজা ষ্টুডেণ্ট আইডি আৰু আইডিটো বনোৱাৰ কাৰণে তোমালোকক কিহৰ প্ৰয়োজন হ'ব তোমালোকক ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডৰ প্ৰয়োজন হ'ব এটা কথাটো হ'ল তোমালোকৰটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো নাই তোমালোকেতো ৰেজিষ্ট্ৰেশ্যন কৰাই নাই কিন্তু মইতো এইফালে কৈ থৈ দিছোঁ যে যেতিয়া এডমিশ্যন লৈছা তেতিয়াই ৰেজিষ্ট্ৰেশ্যন হৈ গৈছে তো এতিয়া কি হ'ব চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই যেতিয়া তোমালোকৰ ফৰ্ম ফিল আপৰ ডেট আহিব তেতিয়া কলেজৰ ফালৰ পৰা তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰসমূহ দি দিব ঠিক আছে তোমালোকক দি দিব আৰু কিছুমানত মানে কিছুমান ইউনিভাৰ্চিটি দেই সকলোৰে নহয় মই জনাত কিছুমান ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টবিলাকৰ এই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মেইলত আহি যায় বুজি পালানে মেইলৰ দ্বাৰা এই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আহি যায় বুজি পালা কিছুমান ইউনিভাৰ্চিটিত নাহেও কিন্তু চিন্তাৰ বিষয় নহয় কাৰণ কলেজৰ পৰা তোমালোকক এইটো দি দিব এইটো একেবাৰে চিন্তা কৰিব লগা নাই ঠিক আছে এইখিনিলৈকে বুজি পালা মানে তোমালোকে কি পাই গ'লা এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাবা তাৰপিছত তোমালোকে কি পাবা এটা পাছৱৰ্ড দি পিনে আইডি বনাব লাগিব ঠিক আছে তোমালোকৰ নিৰ্দিষ্ট সময়ত পৰ্টেল খোলা যাব মানে যিটো মই সমৰ্থ পৰ্টেল বুলি ক'লোঁ তাত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিব লাগিব তাৰপিছত যিটো পাছৱৰ্ড থাকে সেইটো তোমালোকে নিজেই দিব লাগিব ঠিক আছেনে এইখিনি কৰি পিনে তোমালোকে এটা আইডি বনালা তাৰপিছত তোমালোকৰ তাত ফৰ্ম ফিল আপৰ অপশ্যন আহিব ফৰ্ম ফিল আপত একো বেলেগ কৰিব লগা নাই চিন্তাৰ কোনো কাৰণ নাই জাষ্ট তোমালোকে যি ছাবজেক্ট লৈছা সেইখিনি চিলেক্ট কৰি গ'লেই হ'ল ঠিক আছে ধৰা মই এক্সাম্পল ল'লোঁ কোনোবা BA পলিটিকেলত লৈছা তো পলিটিকেল তোমালোকৰ মেজৰ থাকিল সেইখন চিলেক্ট কৰিলা লগতে তোমালোকৰ মাইনৰ থাকিল ধৰা এডুকেশ্যন তো এডুকেশ্যনখন চিলেক্ট কৰিলা তাৰপিছত তোমালোকৰ VSc AEC কিবা কিবি থাকিব সেইখিনি চিলেক্ট কৰিলা তাৰপিছত তোমালোকে কি কৰিব লাগিব সাবমিট কৰি দিব লাগিব মানে সাবজেক্টখিনি চিলেক্ট কৰি সাবমিট কৰি দিলা হৈ গ'ল সাবমিট কৰাৰ পিছত কি হ'ব তোমালোকে 890 টকা এটা অনলাইন ফিজ দিব লাগিব এই 890 টকাটো গুৱাহাটী ইউনিভাৰ্চিটিৰ হে দেই বেলেগ বেলেগ ইউনিভাৰ্চিটি অনুযায়ী পইচাটো বেলেগ বেলেগ হ'ব পাৰে কৰবাত 900 টকা হ'ব পাৰে কৰবাত 950 হ'ব পাৰে এটো ইউনিভাৰ্চিটি অনুযায়ী হয় ঠিক আছে মই গুৱাহাটী ইউনিভাৰ্চিটিটো জানো কাৰণে কৈ দিলো তো এই পেমেন্টটো কিন্তু তোমালোকে অনলাইন কৰিব লাগিব বুজি পালানে এইটো অনলাইন পেমেন্ট কৰি দিয়াৰ পিছত তোমালোকৰ এটা PDF ডাউনলোড হৈ আহিব বুজি পাই গলা আৰু এইখনে হৈছে এপ্লিকেশন ফৰ্ম যিখন তোমালোকে কলেজত অফলাইন জমা দিব লাগিব হয় না অনলাইন প্ৰসেসটো বুজি পালা একোটো মানে বুজিব লগা নাই এই PDFটো তোমালোকে ডাউনলোড কৰি প্ৰিন্ট আউট কৰি ললা তাৰ লগত কি ডকুমেন্ট দিব লাগিব তাৰ লগত তোমালোকৰ কলেজৰ ফালৰ পৰা নিজা নিজা ডকুমেন্টৰ কাৰণে নটিচ ওলাই দিব কিছুমান কলেজৰ এডমিশন ৰিসিপ্ট লয় আইডেন্টিটি কাৰ্ডৰ ফটোষ্টেট কপি লয় আৰু তোমালোকৰ কি লয় মানে আধাৰ কাৰ্ড ইত্যাদি কিবা কিবি লয় মানে এটো কলেজ অনুযায়ী বেলেগ বেলেগ হয় কিছুমান কলেজত 5টা মান ডকুমেন্ট লয় কিছুমান কলেজত 2টা ডকুমেন্টত হৈ যায় এটো মানে নিজা নিজা কলেজে ইস্যু কৰি দিয়ে তাৰ পিছত কি কৰিব লাগিব এই এপ্লিকেশন ফৰ্মখনৰ লগত তোমালোকৰ যি ডকুমেন্ট আছিল সেইখিনি একলগ কৰি পিনে কলেজত নিৰ্দিষ্ট দিনত আহি জমা দিব লাগিব আৰু নিৰ্দিষ্ট দিনত আহতে তোমালোকে এটা ফিজ দিব লাগিব হেইটো তোমালোকৰ কলেজে নিৰ্ধাৰণ কৰিব এই ফিজটো 400 পৰা 700 টকাৰ ভিতৰত হয় এনে যিবিলাকে সায়েন্সৰ তেওঁলোকৰ পইচাটো বেছি হৈ যায় আৰ্টস কমাৰ্চৰ কম হয় তো বুজি পালা 400 পৰা 700 ভিতৰত হৈ যায় আৰু বেছিও হ'ব পাৰে দেই মই এক্সাক্টটো নাজানো তো চেঞ্জ হৈ থাকে এইবিলাক বস্তু কিন্তু মানে তোমালোকে ধৰি থৈ দিয়া 1000 মান টকা ধৰি থৈ দিয়া আৰু সায়েন্সৰ বিলাকৰ অলপ বেছি হৈ যায় মানে বুজি পালা তো এতিয়া কি হ'ল এক নম্বৰ প্ৰসেস তোমালোকে অনলাইন কৰিব লাগিব অনলাইনত এটা ফিজ জমা কৰিব লাগিব 2 নম্বৰ অনলাইনৰ এপ্লিকেশনখনৰ হৈতে কেইখনমান ডকুমেন্ট কলেজত জমা দিব লাগিব তাতো ফিজ দিব লাগিব তো এই গোটেই বস্তুখিনি বুজি পালা এইখিনিৰ পিছতে তোমালোকৰ ফৰ্ম ফিল আপটো হৈ যাব আৰু পৰীক্ষাৰ আগত তোমালোকৰ এডমিট আহিব তোমালোকে পৰীক্ষা দিব পাৰিবা
এইখিনিয়ে আছিল গোটেই ইনফৰমেশ্যন মই তোমালোকক জনাবলৈ চেষ্টা কৰিলোঁ। ভিডিঅ'টো দীঘল হৈছে, যিবিলাকে একেবাৰে শেষলৈকে চাইছে তেওঁলোকক বহুত বহুত ধন্যবাদ, কাৰণ তোমালোকে ধৈৰ্য ধৰি এই ভিডিঅ'টো শিকিবলৈ যত্ন কৰিছা। তো আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে লাইক কৰি দিবা, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, এনেকুৱা ভিডিঅ' পাই থাকিবা। আজিলৈ ইমান, ধন্যবাদ।